এইটো যে টেষ্টি কিছুমান স্বাগত জনাই আজি ৰেচিপি লৈ আহিছো স্প্ৰিং ডোছা। ডোছা বনোৱাৰ মেইন বস্তুটোৱে হৈছে বেটাৰটো। বেটাৰটো সুন্দৰকৈ প্ৰস্তুত কৰি লোৱাটোৱে হৈছে মেইন কাম। এই বেটাৰটো প্ৰস্তুত কৰাৰ লিংক মই দি থৈছো, ইতিমধ্যে লিংকত আপোনালোকে চাই ল'ব। মই এই বেটাৰটো প্ৰস্তুত কৰি লৈছো আৰু আপোনালোকে মই দিয়া লিংকত আপোনালোকে বেটাৰটো প্ৰস্তুত কৰা পদ্ধতিটো ভালকৈ চাই ল'ব। ইতিমধ্যে টেৱাখন গৰম হৈছে, এতিয়া মই কি কৰিম, ইয়াতে অকণমান পানী ছটিয়াই দিম। এতিয়া ইতিমধ্যে পানী ছটিয়া হৈ গৈছে, এতিয়া দুটো এয়া দিছোঁ। চাওক গেছটো কিন্তু বেছিকৈ নিদিব দেই, গেছটো কমাই দিব, লোৰ পৰা মিডিয়াম ফ্লেমৰ ভিতৰত থাকিলে ভাল হয়। ইয়াতে মই অকণমান এয়া ঘি দি দিলোঁ, ইয়াতে অলপমান এয়া মই পিঁয়াজ দি দিলোঁ, পিঁয়াজ কেইটুকুৰামান দিলোঁ, তাৰপিছতে গাজৰ কেইটুকুৰামান দিলোঁ, কেপচিকাম অকণমান দি দিলোঁ, পাতকবি অলপ দি দিলোঁ, কেঁচা জলকীয়া অকণমান দি দিলোঁ, অকণমান এয়া কাশ্মীৰী মিৰ্চ দিছোঁ, জ্বলা জলকীয়া গুড়ি। খোৱাসকলে ল'ব আৰু যিসকলে নাখায় সেইসকলে নিদিব। ইয়াতে এইখিনি মই ভাজিম, ইয়াতে জোখমতে অকণমান মই এয়া নিমখ দি দিলোঁ। বৰ সোৱাদযুক্ত হয়, বনাবলৈও ভাল। আপোনালোকে এই ৰেচিপিটো বনাই খাব দেই। এইটো ছাবস্ক্ৰাইব মাই এইটো যে টেষ্টি কিটচেন। ইয়াতে অকণমান এয়া মই এতিয়া নুডলছ পেলাই দিলোঁ, দি আকৌ অকণমান সামান্য লৰাই দিলোঁ। দেখিছে কিমান সুন্দৰ হৈ গৈ আছে। এইটো ইতিমধ্যে চাওক এয়া কি সুন্দৰকৈ এয়া স্প্ৰিং ডোছা প্ৰস্তুত হৈ গৈছে। এয়া চাওক, এইটো কাটি ৰাখিম এতিয়া। এনেকৈ আপোনালোকে ৰেচিপিটো বনাই খাব।